মোৰ বুধাৰে খুৰাই এবিলাক কথা একো নাজানে। তাতে খুৰা থকাৰ সময়ত খুৰীৰ লগতো এইবিলাক কথা আলোচনা কৰিব নোৱাৰি নহয়। এতিয়া আমাৰ হাতত মাত্ৰ এটাই উপায় আছে, আমি গুণগুণৰ ঘৰলৈ যাব লাগিব। মাৰ অন্তৰত কাৰো প্ৰতি বেয়া ভাৱ নাই, এই ক্ষেত্ৰত দুখ মাৰ নে গুণগুণবোৰ সেয়া মই ক'বলৈ নাযাওঁ। কিন্তু আমাৰ ঘৰৰ যি পৰিৱেশ বা সংস্কাৰ, সেই মতেহে গুণগুণ বৈ চলিবলৈ শিকা উচিত। মোৰ ফোনটো আৰু ৰিচিভ নকৰোঁ, এইটো মিত্ৰিকৰ এটা নতুন চক্ৰান্ত হ'ব পাৰে। আমি চারিজন আছো, বেবি শুনা না, দেখোন আহি নাপালে। তাকেতো, কলৈ বা গ'ল, এনে এনেকৈ কলৈকো ওলাই নাযায়। মই মানে ৰাতিপুৱাই ওলাই অহাতো, তেখেতক লগ পালে ভাল আছিলে। এনিৱেজ মই গৈয়ে থাকোঁ নেকি, চিনাকি হ'ল যেতিয়া আকৌ কেতিয়াবা আহিম। ঠিক আছে, তুমি গৈ থাকা, 9 বাজিল। আমি ইয়াৰ পৰা শ্বিফ্ট হ'লেও তুমি গুণগুণৰ মোবাইলত মেছেজ এটা দি থৈ দিবা, পিছতকে কণ্টেক্ট কৰিম। ঠিক আছে, গৈ থাকোঁ, টেক কেয়াৰ। বজাৰলৈ গৈ ক'ৰবাত ৰাস্তা পদূলিৰ খেলি মেলি লগা নাইতো। মৃতিক, মই তোৰ মাৰ, তই এনেকৈ থাকিলে জানো মোৰ ভাল লাগে। মই এনেকৈ থাকিলে মানে অথনিৰে পৰা লক্ষ্য কৰি আছো, তোৰ কিবা এটা হৈছে, কি হৈছে কচোন? একো হোৱা নাই অমা। তই একো হোৱা নাই বুলি ক'লে মই মানি নল'ম নহয়। যিটো ল'ৰাই দাঁত কামোৰ এটা খালেও মই গম পাওঁ, সেইটো ল'ৰাই এতিয়া আকৌ একো হোৱা নাই বুলি ক'লে মই কেনেকৈ বিশ্বাস কৰিম? এতিয়া যি দেখিছো তোমাৰ কথাইহে মোক অশান্তি কৰিব। যিবোৰ কথাত তোৰ অশান্তি হৈ আছে সেইবোৰ মই ভালদৰে জানো, তই প্ৰকাশ নকৰিলেও সেইবোৰ মই বুজি পাওঁ। মোৰ কথামতে নচলিলে এনেকুৱাই হয়। কিন্তু মই তোমাক, ৰ, তই একো ক'ব নালাগে, খালি জানি থ ঘৰখনৰ কাৰণে এইবোৰ শুভ লক্ষণ নহয়। মায়ে আকৌ কি গম্পৰ কথা ক'লে? মায়ে পাকে প্ৰকাৰে গুণগুণৰ কথাটোকে কৈ থকা নাইতো। দাদাৰ লগত কিবা লাগিলা হ'ব পাৰে। নাইতো, কিয় সুধিলা? নহয় মানে সি অফিচৰ পৰা অহাৰ পৰাই কেৱল মন মাৰি আছে যে। দিনটো শিল্পী শিল্পী বুলি চিঞৰি থাকে, আজি ভাগিনীয়েকজনীক ভালকৈ মাত বোলে কৰা নাই। কথাটো ময়ো লক্ষ্য কৰিছোঁ, কিন্তু মোৰ লগত লাগিবলৈকেতো তেওঁ দেখোন দিনটো ঘৰতেই নাই। কেনেকৈনো ক'বা, কিবা স্বামী স্ত্ৰীৰ অভিমানো হ'ব পাৰে, ক'ব নোৱাৰি নহয়। অৱশ্যে নতুনে নতুনে তেনেকুৱা হয়, অফিচৰ পৰা অহাৰ পৰাই ড্ৰয়িং ৰুমত আইপেডটো লৈ বৰ ব্যস্ত হৈ থকা দেখাই আছে। তুমি ভালকৈ মাতিলে কিজানি বা মুখৰ মাত ওলায়, কি ঠিক?
তোমাৰ এই স্বভাৱটোৱে কোনোবাদিনা মোক বিপদত পেলাব। তোৰ মোৰ প্ৰতি ইমান জেদ কিয়? আৰু কি জেদ পূৰাব বিচাৰিছা তুমি? তোমাৰ কাৰণে মই তুমি মোক অকণমান বুজিবলৈ চেষ্টা নকৰা কিয়? অচিনাকি ঠাই এডোখৰত ৰাতি এনেকৈ ওলাই যোৱা কি দৰকাৰ আছিল? নে আকৌ এবাৰ তুমি মোক প্ৰমাণ কৰিব বিচাৰিছা যে তুমি মোক কিমান ভাল পোৱা? বহুত ভাল পাওঁ মই তোমাক। এয়া ভাল পোৱা নে পাগলামি? আজি সময়মতে মই সেই ঠাইডোখৰ নোপোৱা হ'লে তোমাৰ কি অৱস্থা হ'লহেঁতেন এবাৰ ভাবি চাইছানে? মই তোমাক বিচাৰি গৈছিলোঁ, ইমান ৰাতিলৈকে তুমি কিয় অহা নাই? কিয় মানে? তোমাক দিনটো ইয়াত অকলে এৰি থৈ মই একেবাৰে নহ'ম বুলি ভাবিছিলানে? ভাবিছিলোঁ এগৰাকী নতুন ছোৱালী এডোখৰ অচিনাকি ঠাইত ইমান ৰাতিখন কেনেকৈ অকলে থাকিব এবাৰ ভাবি চাইছা? ফূৰ্তিত হোৱা নাই, আনন্দত হোৱা নাই? তোমাক দিনটো ইয়াত অকলে এৰি থৈ মই বাহিৰত ফূৰ্তি কৰি আছিলোঁ, সেইবুলিতো ভাবিছিলা তুমি? আরে মোৰ কি হৈছে কি নহৈছে কিয় ইমান দেৰিলৈকে অহা নাই কথাখিনি কবলৈ তুমিতো ফোনটো ৰিসিভ কৰিব লাগিব। তাৰ মানে হেয়া তুমি ফোন কৰিছিলা? মইতো ভাবিছিলোঁ মিত্ৰিকে। মিত্ৰিক? এয়া তুমি কি কৈছা? মই মিত্ৰিকক চিনি পাওঁ, ভাল সম্পৰ্ক এটা নাথাকিলেও তেওঁক মই দেখিছোঁ। আৰু ময়ে যে পলাশ তেওঁ কেনেকৈ জানিলে? আজি যিজন ল'ৰাই মোক সহায় কৰিছে তেওঁ ৰিদীপহে। তুমি মোৰ কথাবোৰ বুজিবলৈ চেষ্টা কৰা। মিত্ৰিক ধনী মানুহৰ ল'ৰা, তেওঁলোকৰ সন্মানত লাগিলে তেওঁলোকে যিকোনো এটা কামেই কৰি দিব পাৰে। অর্ধাঙ্গিনী আগবঢ়াইছে লোটাস ম্যাট জেল SPF 50। ये क्रीम नहीं, इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए। आइडिया 4G मैन फोर्स कंडोम आरु इंडिका इजी हेयर कलर। আৰু অকণমান খালে হৈ যাব, খোৱা খোৱা খোৱা। মই আৰু নাখাওঁ। নাখাওঁ বুলি ক'লে নহ'ব নহয়, মামাই বেয়া পাব, মামাৰ খং উঠি আছে। অ' মা, মামা খং উঠি আছে? সেইকাৰণে মামাই মোক আজি ভালকৈ মাতা নাই। তুমি ভালকৈ মামকেইটা খাই দিলে মামাই ভালকৈ মাতিব, লোৱা। মামাই মোক আজিকালি বেয়া পায়। মামাই কিয় বেয়া পাব আকৌ? মই গম পাইছোঁ নহয়, আমাৰ মামীজনী ঘৰলৈ আহিলে তেতিয়াৰ পৰা মামাটো সলনি হৈ গ'ল। আগতে মামাই মোক মৰম কৰিছিল, খেলিছিল আৰু চকলেটো আনিছিল। এতিয়াহে মামাই সকলো পাহৰিলে, তোমাকো পাহৰিব চাবাচোন, তোমাকো মৰম নকৰা হ'ব। মই ভাবিছিলোঁ সেইটো মিত্ৰিকৰ নাম্বাৰ, তেওঁ মোলৈ আকৌ ফোন কৰিছে আৰু সেই ভয়তে মই তোমাক বিচাৰি গৈছিলোঁ। মিত্ৰিকে তোমাক ফোন কৰাৰ কাৰণ কি হ'ব পাৰে? হয়তো প্ৰতিশোধ। আমি ক'ত আছোঁ তাকে এনকোৱাৰী কৰি আছে। মই কৈ দিছোঁ তোমাক, আমি অতি সোনকালে এই ঠাই চেঞ্জ কৰিব লাগিব। গুণগুণ, এনেকুৱাতো হ'ব পাৰে যে তেওঁ আন কাৰোবালৈ ফোন লগাওঁতে তোমাৰ তাত লাগিল, হা? সেইটো কেতিয়া হ'ব নোৱাৰে। মই জনাত মিত্ৰিকৰ মোবাইলত মোৰ নাম্বাৰ ছেভ আছে, বিয়াৰ আগতে তেখেতে মোৰ পৰা মোৰ নাম্বাৰ লৈছিল। আৰু তাতকৈও ডাঙৰ কথাটো হৈছে আজি তোমাৰ এই এক্সিডেণ্ট মৃত্যুকৰে পৰিকল্পনা। এয়া তুমি কি কৈছা? মই মৃত্যুক চিনি পাওঁ, ভাল সম্পৰ্ক এটা নাথাকিলেও তেওঁক মই দেখিছোঁ। আৰু ময়ে যে পলাশ তেওঁ কেনেকৈ জানিলে? আজি যিজন ল'ৰাই মোক সহায় কৰিছে তেওঁ ৰিদীপহে। তুমি মোৰ কথাবোৰ বুজিবলৈ চেষ্টা কৰা। মিত্ৰিক ধনী মানুহৰ ল'ৰা,
তেওঁলোকৰ সন্মানত লাগিলে তেওঁলোকে যিকোনো এটা কামেই কৰি দিব পাৰে। আৰু এক্সিডেণ্ট এটা নিজে কৰি লৈ কোনে নিজে নিজৰ বিপদ চপাই ল'ব, বেলেগৰ দ্বাৰা কৰাব? তোমাক ধ্বংস কৰাৰ মানসিকতাৰে আহিলে তেওঁ কি তোমাক সঁচা কথা ক'ব? তুমি নিজেই চিন্তা কৰা, যিজন মানুহে তোমাৰ এক্সিডেণ্টটো কৰালে সেই একেজন মানুহে কৃতজ্ঞতাৰে তোমাক নাৰ্ছিং হোমত ভৰ্তি কৰে, তোমাক এডমিট কৰি তোমাৰ সম্পূৰ্ণ খা খৰচ বহন কৰি তোমাক ঘৰত থৈ গ'ল। এনেকুৱা কোনে কৰিব? মানুহেতো এনেও কোৰ্ট কাছাৰী থানা এইবোৰত গৈ বেয়া পায়, তাকে নকৰি তোমাক ঘৰত থোৱাৰ চক্ৰান্ত কৰি আমি থকা ঠাইডোখৰ চাই থৈ গ'লহি। মানুহৰ কথা বতৰা চাল চলনাত গম পাই কোন কেনেকুৱা। আজিৰ সেই ল'ৰাজনক মোৰ একেবাৰে তেনেকুৱা যেন লগা নাই। দুখাৰ মিঠা মাতত তুমি তেওঁক ইমান বিশ্বাস কৰি ল'লা? মোৰ ক'বলগীয়াখিনি মই তোমাক ক'লো, বাকী তোমাৰ কথা, তুমি বিশ্বাস কৰা নকৰা সেয়া সম্পূৰ্ণ তোমাৰ নিজৰ কথা। ভাগ্য ভাল যে এইবাৰ এই এক্সিডেণ্টটো তোমাৰ বিশেষ একো ক্ষতি নহয়, কিন্তু সাৱধান, নেক্সট টাইমৰ পৰা কেয়াৰফুল নহ'লে দ্বিতীয়বাৰো। কি হ'ল, খৰমৰাই আছা যে, টোপনি অহা নাই নেকি? নাই, কিয় জানো মনটো কিবা আজি ভাল লগা নাই। অলাগতিয়াল কথা কিছুমান পাগলি আছা চাগে। আপুনি শুই থাকক, মোৰ টোপনি আহিলে মই শুম। গুনগুন, হয় দেউতা, বৰ ধুনীয়াকৈ ৰান্ধিছা দেই, তোমাৰ হাতখন সঁচাকৈ ভাল। বৌ, তুমিও অহা, একেলগে খোৱাহি। অঁতো আকৌ, সকলোৱে একেলগে খালেহে ভাল লাগিব। আপোনালোকে খাওকচোন, মই পিছত খাম। আচ্ছা। গুনগুন, হয়, ইয়াৰ কি হৈছে? কি হৈছে মানে? মই এনেকৈ নোকোৱা নেমেলাকৈ থাকিলে সমস্যাটো কি মই কেনেকৈ গম পাম? মা, তই ৰ, কথাৰ ওপৰত কথা নকবি। গুনগুনৰ লগত যদি কিবা সমস্যা আছে তই খোলা খুলিকৈ ক'লেই হ'ল। এনেকৈ অশান্তি হৈ থকাটো মই ভাল নাপাওঁ। মলয়া, তুমি অন্ততঃ ভাতকেইটা খোৱাৰ সময়? মই গুনগুনক বেয়া পাই কথাটো কোৱা নাই। গুনগুনৰ বায়েকৰ কথাটোৱে আমাৰ ছ'চাইটিত যথেষ্ট প্ৰভাৱ পেলাইছে। মেট্ৰিকৰ অফিচতো হয়তো কথাবোৰ ওলাইছে আৰু সেইকাৰণে সি লাজ পাইছে, কিন্তু আমাক একো ক'ব পৰা নাই। মা, কথাটো তেনেকুৱা নহয়। কেনেকুৱা হয় নহয় সেয়া মোৰ বুজিবলৈ বাকী নাই। এইবোৰ কথা বিয়াৰ আগতেই ভাবিব লাগিছিল, এতিয়া অশান্তি কৰি লাভ নাই নহয়। হ'ব মা, এতিয়া ভাত খোৱাচোন। বোৱাৰী, তুমি এইবোৰ কথা ধৰি নাথাকিবা, তোমালৈ বাঢ়া। খাম পিছত। হ'ব হ'ব, আমাক আৰু একো নালাগে, এতিয়া তোমালোকলৈ বাঢ়াগে। হ'ব মা, মই আহি আছো। আপুনি যেনেকৈ কয় মই তেনেকৈ চলিম। মোক যদি আপুনি মাত ভুল নকৰাকৈ থাকে, নতুনে নতুনে মই এখন ঘৰত কেনেকৈ চলিম কওক।
অশ্রু অ এ রাতিখন কি কৰি আছা তুমি আপুনি শুই থাককচোন মই টুপনি অহা নাই এনে অনুৰ্ধক কথা কিছুমান ভাবি থাকিব মায়ে সৰু কথা এটাকে বৰ ডাঙৰ কৰি পেলালে নাই তেখেতে যিখিনি কৈছে সেইখিনিতো সঁচা সঁচা মিছা মই নাজানো কিন্তু তোমাক যেতিয়া মায়ে তেনেকৈ কৈছিল মোৰো বেয়া লাগিছিল মই এইখন ঘৰলৈ নতুনকৈ আহিছো কিবা কথাত মোৰ ভুল হ'বও পাৰে আপোনালোকে যদি মোক দেখুৱাই দিয়ে শিকাই দিয়ে মই ভালহে পাম মই যদি আপোনাক কিবা কথাত দুখ দিছো মোক ক্ষমা কৰক এইখন ঘৰত মোৰ আপোনাতকৈ বেছি আপোনাৰ আন কোনো নাই মই কেৱল আপোনাৰ ওপৰতে ভৰসা কৰি ইয়ালৈ আহিছো বুজিছো আপুনিও যদি মোক কিবা কথাত বেয়া পাই আছে কওক আপুনি যেনেকৈ কয় মই তেনেকৈ চলিম মোক যদি আপুনি মাত ভুল নকৰাকৈ থাকে নতুনে নতুনে মই এইখন ঘৰত কেনেকৈ চলিম কওক এটা কথাত মই তোমাক বেয়া পাই আছো আৰু সেইকাৰণে মই এনেকৈ আছো বিশ্বাস কৰক ময়ো আপোনাক কথাখিনি কম কম বুলি ভাবি আছো কিন্তু ভাবিলো কথাখিনি মই মুকলিকৈ ক'লোৱেই যেনিবা আপুনি জানো সহজভাৱে ল'ব পাৰিব আৰু আপোনাৰ এই ঘৰখনে কোনবোৰ কথা পলাশ মুখাগ্নি চোৱা অশ্ৰু মই মোৰ ছোৱালীৰ সৎকাৰ কৰিছো অৰ্ধাংগিনী আগবঢ়ালে লোটাছ মেট জেল এছ পি এফ 50 ये क्रीम नहीं इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए आइडिया 4G मैन फोर्स कंडोम आरु इंडिका इजी हेयर कलर